হেল্ল ফ্ৰেণ্ডছ, মই আইনুল। আজি এটা নতুন ভিডিঅ' লৈছোঁ, সকলোৱে চাব। আৰু ভিডিঅ'টো হৈছে আপোনাৰ বামাখাতা 1 নং তৰুণ সংঘৰ ভৱন নিৰ্মাণৰ সাহায্যাৰ্থে উপহাৰ কুপন খেল। আৰু খেলৰ তাৰিখ আপোনাৰ 30 মাৰ্চ 2024, আৰু টিকেটৰ মূল্য 100 টকা। আৰু নামনি অসমত সৰ্ববৃহৎ খেলখন হ'বলৈ গৈ আছে আৰু নামনি অসমৰ সৰ্ববৃহৎ খেলখন হ'বলৈ গৈ আছে আৰু মই প্ৰাইজখিনি দেখাই যাম আৰু মই কি কি আছে লিষ্টত মই কৈ যাম। ফাৰ্ষ্ট প্ৰাইজটো হ'ল, এতিয়া কুপন প্ৰাইজো আছে আৰু বুক প্ৰাইজো আছে। প্ৰথম মই কুপন প্ৰাইজটো কৈ যাওঁ। 1 নম্বৰটো হ'ল টয়'টা ডিঅ' ফৰ্চুনাৰ, আৰু 2 নম্বৰটো হ'ল হুণ্ডাই গ্ৰেণ্ড i10, আৰু 3 নম্বৰটো হ'ল মাৰুতি ৱেগনাৰ, আৰু 4 নম্বৰটো হ'ল হুণ্ডাই এক্সটাৰ, আৰু 5 নম্বৰটো হ'ল ভল্কা ৱেজন ভিৰ্টাছ, আৰু 6 নম্বৰটো হ'ল মাৰুতি এল্ট' k10, 7 নম্বৰটো হ'ল হুণ্ডাই i20 মেগনা, 8 নম্বৰটো হ'ল মহিন্দ্ৰা থাৰ, আৰু 9 নম্বৰটো হ'ল মাৰুতি এল্ট' k10, আৰু 10 নম্বৰটো হ'ল মাৰুতি ইক' আৰু 11 নম্বৰটো হ'ল হুণ্ডাই গ্ৰেণ্ড i10 নিউজ, আৰু 12 নম্বৰটো হ'ল মহিন্দ্ৰা স্কৰ্পিঅ' ক্লাছিক S5। এইটো হৈ গ'ল 12 নম্বৰলৈকে আছিলে কুপন প্ৰাইচ। আৰু বুক প্ৰাইচটো হ'ল 1 নম্বৰটো হ'ল ডেটছান ৰেডি গ' আৰু 2 নম্বৰটো হ'ল ইলেক্ট্ৰিক স্কুটি, আৰু 3 নম্বৰটো হ'ল ৰেনল্ট কুইট, আৰু 4 নম্বৰটো হ'ল ইলেক্ট্ৰিক স্কুটি, আৰু 5 নম্বৰটো হ'ল ৰেনল্ট কুইট, আৰু 6 নম্বৰটো হ'ল ইলেক্ট্ৰিক স্কুটি, আৰু 7 নম্বৰটো একে ইলেক্ট্ৰিক স্কুটিয়ে হয়। 8 নম্বৰটো হ'ল ৰেনল্ট কুইট, আৰু 9 নম্বৰটো হ'ল ইলেক্ট্ৰিক স্কুটি, আৰু 10 নম্বৰটো হ'ল ডেটছান ৰেডি গ' তো গাইজ, বুক প্ৰাইচ টোটেল 10টা আছিলে, তো মই কৈ দিলোঁ। আৰু ভিডিঅ'টো সকলোকে চাই থাকিব, গাড়ীখিনি মই দেখাই দিছোঁ। আৰু নামনি অসমৰ বৃহৎ খেল এখন হ'বলৈ গৈ আছে আৰু মই খেলৰ তাৰিখ ক'লোৱেই, যিহেতু 30 মাৰ্চ 2024, আৰু টিকেটৰ মূল্য মাত্ৰ 100 টকা। তো মই গাড়ীখিনি চাই থাকক, ধুনীয়া ধুনীয়া গাড়ী আছে আৰু ফাৰ্ষ্ট প্ৰাইজটোৱে ফৰ্চুনাৰ আছে। আৰু ভিডিঅ'ত ফোন নম্বৰটো দিয়া থাকিব আৰু ভিডিঅ'টো সকলোকে চাব গাইজ। আৰু মানে কি, ধৰি লওক কমপ্লিট ভিডিঅ'টো নাচায় আৰু মই ভিডিঅ'ৰ মাজত ফোন নম্বৰটো দিয়া থাকে, তো সেইটো কাৰণে ভিডিঅ'টো সকলোকে চাব, তেতিয়া ফোন নম্বৰটো পাব। অকণমান চালেতো ফোন নম্বৰটো নাপাব ন, তো সেইটো কাৰণে কমপ্লিট চাব, তেতিয়া ফোন নম্বৰটো পাই যাব। আৰু যদি কাৰোবাৰ কোনোবা ইচ্ছুক হয় তেতিয়াহ'লে টিকেট ল'ব পাৰে। তো গাইজ, ভিডিঅ'টো সকলোকে চাই থাকিব। আৰু এইটো খেল নতুন খেল নহয়, আগৰ খেল হয়, আৰু যোৱা বছৰ যিখিনি বিজেতাই পাইছিলে আগফালে আপোনাৰ ফটো দি থোৱাই আছে, তো চাব পাৰে। আৰু ধুনীয়া খেল, হেভি খেল হয়তো, আৰু ধৰি লওক এইবাৰ প্ৰথম হোৱা নাই, আগৰবাৰো হৈছে, খেলখন হৈয়ে থাকে আৰু পুৰণা খেল হয়। নিৰ্ভৰ মানে বিনা চিন্তাত টিকেট ল'ব কাটিবও পাৰে, কাৰ ভাগত কি ফুটে নাজানো। আৰু যিসকল মোৰ চেনেল নতুন আহিছে, প্লিজ মোৰ চেনেলটো লাইক কমেণ্ট ছাবস্ক্ৰাইব আৰু লগতে শ্বেয়াৰটো বেছি বেছি কৰিব, তেতিয়া সকলোলৈ ভিডিঅ'টো পাবগৈ।